এতিয়া ঘৰ নিৰ্মাণ কৰাটো কিমান যে সহজ হৈ পৰিছে। কি হ'ব এতিয়া, ইমানবোৰ কাম এতিয়াও বাকী আছে। হয়, এতিয়াও যে কিমান বস্তু কিনিবলৈ বাকী আছে। কেনেকৈ সম্পূৰ্ণ হ'ব এই গৃহ নিৰ্মাণৰ কাম? চিন্তা নকৰিব ভিনদেউ, লাইফষ্টাইল হোম কালেকশ্যন আছে নহয়, য'ত সকলো ধৰণৰ সামগ্ৰী একেখন প্ৰতিষ্ঠানতে পোৱা যায়। আটাইতকৈ ডাঙৰ কথাটো হ'ল য'ত উচিত মূল্য আৰু উচিত মানদণ্ডৰ সামগ্ৰী উপলব্ধ। আমাৰ প্ৰতিষ্ঠানত পোৱা যায় টাইলছ, চেনিটেৰী, বাথ ফিটিং, মডুলাৰ কিটচেন, পেইণ্টিং, ৱালপেপাৰ, প্লাইউড, ফাৰ্নিচাৰ ফিটিং, ইউ পি ভি চি দুৱাৰ খিৰিকী, ইলেক্ট্ৰিকেল সামগ্ৰী, চিমনি আদিৰ লগতে আৰ্কিটেকচাৰ আৰু ইণ্টেৰিয়ৰ সুবিধাও, গোটে মিস্ত্ৰীও তাতে পাব। আপোনাৰ সপোন সফল হোৱাৰ একমাত্ৰ প্ৰতিষ্ঠান লাইফষ্টাইল হোম কালেকশ্যনত। মাইনা ফাষ্ট ফুড যোৰহাট চহৰৰ জুতি লগা লোভনীয় খাদ্য সম্ভাৰৰ এখনি ৰেষ্টুৰেণ্ট। আমাৰ ৰেষ্টুৰেণ্টত পাব চিকেন বিৰিয়ানী, চিকেন ড্ৰাই ফ্ৰাই, চিকেন চাওমিন, ভেজ চাওমিন আদি বিভিন্ন সোৱাদ ভৰা ফাষ্ট ফুড আইটেম। আমাৰ ঠিকনা টি আৰ পি ৰোড, নিয়েৰ পেথলেব, যোৰহাট। নমস্কাৰ, নিউজনৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই পল দাস। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ দক্ষিণ যোৰহাট আঞ্চলিক কমিটিৰ এক প্ৰশংসনীয় পদক্ষেপ। যোৰহাট আৰু তিতাবৰ সংযোগী পথ নৱালীৰ কাষৰ দানিছ নগৰৰ সন্মুখত জাবৰ জোঁথৰ পেলাই কোনো অসতকে সৃষ্টি কৰিছে এক দুৰ্গন্ধময় পৰিৱেশ। উক্ত পৰিৱেশটি নিকা কৰি এক উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ দক্ষিণ যোৰহাট আঞ্চলিক সমিতিয়ে। লগতে উক্ত স্থানত জাবৰ নেপেলাবৰ বাবে এখন ফলক আঁৰি দিয়ে আৰু জাবৰ পেলালে আইনমতে দণ্ডনীয় হ'ব বুলি জাননী জাৰি কৰে। যোৰহাট আৰু তিতাবৰ সংযোগী পথ নোৱালী অঞ্চলৰ কাষতে থকা দানিছ নগৰ সন্মুখৰ খালী ঠাইডোখৰত কিছুমান অমানসিকতা আৰু অচিনাকি ব্যক্তিয়ে ইয়াত ঘৰুৱা জাবৰ জোঁথৰ, গেলা পচা জাবৰ জোঁথৰৰ লগতে ঘৰচীয়া জীৱ জন্তু মৰিলে ইয়াত পেলাই থৈ যোৱা আমি দেখা পোৱা গৈছে, যাৰ পৰিপ্ৰেক্ষিতত এক দুৰ্গন্ধময় পৰিৱেশ সৃষ্টি হৈছে। আৰু এই দুৰ্গন্ধময় পৰিৱেশৰ কাৰণে স্থানীয় ৰাইজ, অঞ্চলবাসী ৰাইজৰ লগতে নোৱালী ৰাস্তাইদি অহা যোৱা কৰা কিছুমান লোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। নাকত সোপা দি এই অঞ্চলটো পাৰ হ'বলগীয়া হয়। সেয়েহে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ দক্ষিণ যোৰহাট আঞ্চলিক সমিতি আৰু স্থানীয় ৰাইজ একত্ৰিত হৈ এই দুৰ্গন্ধময় পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি শ্ৰমদান কৰি চাফাই অভিযান কাৰ্যসূচী হাতত লৈছোঁ। আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা ৰাইজক অনুৰোধ জনাইছোঁ যে অনাগত দিনত এই অঞ্চলত তেনেকুৱা গেলা পচা জীৱ জন্তু নেপেলাব। আৰু যদি তেনে ব্যক্তিক আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ দক্ষিণ যোৰহাট আঞ্চলিক সমিতিৰ দৃষ্টিগোচৰ হয় তেনেহ'লে তেনেসকল ব্যক্তিৰ ওপৰত আমি আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। ধন্যবাদ, জয় অসম। মই ইয়াৰ দ্বাৰা যুৱ ছাত্ৰ পৰিষদলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলৰ সহায়ত আজি আমি এইটো আজি অন্ততঃ আমাৰ এইখিনি পৰিষ্কাৰ কৰিবলৈ আমি অলপমান সাৰ্থক হৈছোঁ বুলি কোৱা নাই। আমি আজি অভিযানহে চলাইছোঁ, আমাৰ চেষ্টা আজি আৰম্ভ কৰিছোঁ আৰু সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিলোঁ। ভাৰত স্বচ্ছ ভাৰতৰ চলি থকাৰ সময়ত আমাৰ লিচুবাৰী যিডোখৰ এটা পৰিৱেশ গছ গছনিৰে ভৰা এনেকুৱা এটা পৰিৱেশক নষ্ট কৰিবৰ কাৰণে যিটো চলিছে তাত যাতে সকলোৰে সহায় কামনা কৰিলোঁ। ধন্যবাদ। মই এই দানিছ নগৰৰ বাসিন্দা হয়। আমাৰ ঘৰৰ সন্মুখতেই এনেকৈ বহুত ব্যক্তিয়ে আহি পেলাই জাবৰ জোঁথৰ পেলাই থাকিছে, যে যি কাৰণে আমাৰ বহুত দুৰ্গন্ধময় পৰিৱেশ সৃষ্টি হৈছে আৰু আমাৰ থাকিব পৰা অৱস্থা নাছিলে। এনেকুৱা অৱস্থাতে আমাৰ স্থানীয় যুৱ ছাত্ৰ পৰিষদৰ ছাত্ৰসকলে, ব্যক্তিসকলে আৰু ইয়াত যি চাফাই অভিযান চলালে, তাৰ কাৰণে মই তেওঁলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনে ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে তেওঁলোকে যি ব্যৱস্থা গ্ৰহণ কৰে ভৱিষ্যতে গ্ৰহণ কৰে। ধন্যবাদ। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। মৰাণত সংঘটিত হয় এক শোকাবহ পথ দুৰ্ঘটনা, নিউজ নাওৰ এক ৰিপৰ্ট। মৰাণত সংঘটিত হয় এক শোকাবহ পথ দুৰ্ঘটনা। উল্লেখযোগ্য যে মৰাণৰ সমীপৰ চেপন মহাবিদ্যালয়ৰ সন্মুখত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চেপন মহাবিদ্যালয়ৰ ছাত্ৰৰ স্কুটিৰ খুন্দাত এজন লোক নিহত হৈছে। নিহত ব্যক্তিজন থাওৰা চাহ বাগিচাৰ 12 নং লাইনৰ নিবাসী লক্ষীৰাম ভাৱৰা।
বয়স 60 বছৰ বুলি জানিব পৰা গৈছে। স্যার কবতো নোৱাৰো, মই দোকানত থাকো। মোৰ বাইদেউ ফোন কৰিলে মোক আৰু ক'লে যে আহাচোন তুমি চাবা, ইয়াত এক্সিডেণ্ট হ'ল আমাৰ থাউৰাৰ, তুমি চিনি পাবা নেকি। তো স্যাৰ মই মানে চাবলৈ আহিছিলোঁ যে আমাৰ থাউৰা হয় নে নহয়। তো হয় মানুহজন আমাৰ থাউৰা চাবাগি। স্যাৰ কি নাম? স্যাৰ নামটো মই নাজানো, তেখেত কিন্তু মানুহজনক মই চিনি পাওঁ বাছ ইমানেই। কি বুলি মাতে? স্যাৰ নামটো মই ক'বই নোৱাৰোঁ, মানে মানুহজনক মই চিনি পাওঁ। হয়, থাউৰা বাগানৰ শ্ৰমিক নেকি? হয়। এনে ল'ৰা ছোৱালী পৰিয়াল কি আছে? ল'ৰা এটা আছে, ছোৱালী দুজনী আছিলে, বিয়া হ'ল। ক'ত এক্সিডেণ্ট হ'ল কিবা গম পায়? স্যার মই একো নাজানো, মই দোকানত আছিলোঁ, দোকানৰ পৰা মোক মাতিলে, মই চালোঁ, আমাৰ তাৰে হয় চিনি পাওঁ বাছ। সপনলে মানে কলেজলৈ যোৱা সময়ত ল'ৰা তিনিজনে স্কুটিত গৈ থকা অৱস্থাত মানুহে যেন ৰাস্তা ক্ৰছ কৰোঁতে আমাৰ থিতাতে মানে তেওঁ আগবাঢ়ি দৌৰ মাৰি দিয়ে স্কুটিখনে আগলে। তাৰপিছত মই ঘৰৰ পৰা অনাহ অৱস্থাত গাড়ীখনতে তেওঁক মানে মৰাণ চিকিৎসালয়লৈ লৈ আহিছিলোঁ নিজৰ গাড়ীতে। 108 নেপালে নেকি? 108লৈ ফোন কৰি আছে, 108 যিমান কুৱেশ্যন কৰিছে সিমানখিনি সময়ত তিনিখিনি মানুহজন ঢুকাই যাব বুলিহে মই লৈ আহিলোঁ মানে নিজৰ গাড়ী। মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট, নিউজ নাও 24/7। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। নিৰ্বাচনৰ কৰ্তব্য পালন কৰাৰ সময়ত মৃত্যুবৰণ কৰা অখিল খনিকৰৰ ঘৰত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। নিউজ নাওৰ প্ৰতিবেদন। ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ 106 নং সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত 147 নং খালকাটনীয়া বাগিচা প্ৰাথমিক বিদ্যালয়ত ভোটগ্ৰহণ চলি থকাৰ সময়তে আকস্মিকভাৱে মৃত্যু হোৱা সোণাৰী প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত হাজোৱা বাগিচাৰ প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক মৰাণ সেউজপুৰ নিবাসী প্ৰয়াত তুলসী খনিকৰৰ ঘৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে খনিকৰৰ দুৰ্ভগীয়া পৰিয়ালটোৰ লগত মত বিনিময় কৰাৰ লগতে পৰৱৰ্তী সময়ত খনিকৰৰ একমাত্ৰ পুত্ৰক এটা চাকৰি দিয়াৰ আশ্বাস দিয়ে। লগতে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত হৰ্চ ট্ৰেডিং সম্পৰ্কত সোণোৱালে কয় বিজেপিয়ে প্ৰয়োজনতকৈ বেছি আসন পাব, তেনেস্থলত আন ৰাজনৈতিক দলৰ বিধায়কৰ লগত কথা পতাৰ কোনো যুক্তি নাই। মুখ্যমন্ত্ৰী সোণোৱালৰ সৈতে যোৰহাটৰ সাংসদ তপন কুমাৰ গগৈ, মন্ত্ৰী যোগেন মোহন, বিধায়ক ক্ৰমে চক্ৰধৰ গগৈ, প্ৰশান্ত ফুকন, ঋতুপূৰ্ণ বৰুৱাই মৃত খনিকৰৰ পৰিয়ালক সমবেদনা জনায়। অসম বিধানসভাৰ এই নিৰ্বাচনৰ কাৰ্যসূচীত নিষ্ঠাৰে অংশগ্ৰহণ কৰি অত্যন্ত সততাৰে দায়িত্ব পালন কৰিবলৈ গৈ অকালতে মৃত্যুক সাৱটি লোৱা প্ৰয়াত পৰম শ্ৰদ্ধাৰ শিক্ষক তুলসী খনিকৰ ডাঙৰীয়াৰ প্ৰতি মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ পৰিয়ালৰ প্ৰতিগৰাকী ব্যক্তিৰ সম্বন্ধে জ্ঞাপন কৰিছোঁ। তেখেতৰ যিখিনি দায়িত্ব যেনেধৰণে তেখেতে নিষ্ঠাৰে পালন কৰি গ'ল, ই এটা সদায় আমাৰ সমাজত আদৰ্শ হৈ ৰ'ব। কাৰণ এগৰাকী সৎ নিষ্ঠাবান ব্যক্তিহে তেনেধৰণে নিজৰ দায়িত্বৰ কৰ্তব্য শ্ৰদ্ধা সহকাৰে পালন কৰে। গতিকে মই বিশ্বাস ৰাখিছোঁ যে তেখেতৰ এই ত্যাগ অথলে নাযায়, নিশ্চিতভাৱে আগন্তুক দিনত ই আমাৰ সমাজত আদৰ্শ হৈ ৰ'ব। আৰু মই পুনৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ নিশ্চিতভাৱে, কাৰণ MCC চলি আছে, বাকী যিখিনি নীতিগতভাৱে দায়িত্ব আছে সকলো নিষ্ঠাৰে পালন কৰে। এটা কথা, এইবিলাক সম্পূৰ্ণৰূপে আমাৰ এটা কথাটো মই আপোনালোকক আগতেও কৈছোঁ আৰু সিদিনাখন আমি আনুষ্ঠানিকভাৱে সাংবাদমেলৰ যোগেদি এটা কথা স্পষ্ট কৰিছোঁ যে আমি ইতিমধ্যে মেজিক ফিগাৰ অতিক্ৰম কৰিছোঁ আৰু আমাৰ BJP-ৰ মিত্ৰ জোঁটৰ যিকেইটা দল আছে, AJP আছে, UPPL আছে, আমি সকলোৱে মিলি আপোনালোকক যিটো অংক বা যিটো আমি ফিগাৰ ব্যক্ত কৰিছোঁ তাতকৈ বহুত বেছি আসন পাম আৰু এই কথা নিশ্চিত হৈছে। প্ৰাথমিক শিক্ষক সন্মিলনীৰ পৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ যে তুলসী খনিকৰ ইতিমধ্যে নিৰ্বাচনী ডিউটিত
মৃত্যু হৈছে আৰু তেখেতৰ পৰিয়ালত যি অহৰতা সম্পন্ন নিবনুৱা আছে তাৰ যিকোনো এজনক চাকৰি নিযুক্তি দিয়াটো নিশ্চিত কৰিবৰ কাৰণে আমি ৰাজ্যিক সন্মিলনী তৰফৰ পৰা দাবী জনাইছোঁ আৰু লগতে তেখেতৰ পৰিয়ালে যিখিনি সা সুবিধা পাব লাগে নিৰ্বাচনী বিধি অনুসৰি এজন ব্যক্তি যদি নিৰ্বাচনৰ ডিউটি পালন কৰিবলৈ যাওঁতে মৃত্যু হয় তেতিয়াহ'লে কিছু সা সুবিধা দিয়া চৰকাৰৰ নীতি আছে গতিকে তাৎক্ষণিকভাৱে যাতে এইবিলাক কাৰ্যকৰী হয় তাক আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ অনুভৱটো তেখেতে ক'লে ল'ৰাটো কিবা এটা সংস্থাপন দিব লাগে মনত ৰাখিম বুলি কৈছে তাৰপৰা কিবা ৰোগ আছিলে নি সুধিছে ৰোগ চোগ নাই মনটো নাই একোৱেই নাই ফোন কৰিছিলে নি সুধিছিলে কথা পাতিছিলোঁ মই লাষ্ট কথা চাৰে ছটাত ফোন কৰিছিল চাৰে আঠটাত তাৰপৰা ফোন আহিছে মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট ঐতিহাসিক শিৱসাগৰ ৰংঘৰ বাকৰিত ৰিজাৰ্ভ বাছ অসমীয়া ছবি চাবলৈ যাওঁ আহক শিক্ষক এক সজাগতা সভা অনুষ্ঠিত হৈ যায় সামাজিক সাংস্কৃতিক অনুষ্ঠান দ্য ইভেণ্ট যোৰহাটৰ উদ্যোগত সমাপন হোৱা এই সজাগতা অনুষ্ঠানটি ৰিজাৰ্ভ বাছ অসমীয়া ছবি চাবলৈ যাওঁ আহক এক সজাগতা সভা অনুষ্ঠিত হৈ যায় ঐতিহাসিক শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত উল্লেখযোগ্য যে সামাজিক সাংস্কৃতিক অনুষ্ঠান দ্য ইভেণ্টৰ উদ্যোগত অনুষ্ঠিত হয় উক্ত অনুষ্ঠানটি অনুষ্ঠানটিত অসমৰ বিভিন্ন ঠাইৰ ৰাইজ উপস্থিত আছিল তিয়ক কুঞ্জকানন কলাকেন্দ্ৰই বিশেষ সহযোগিতা আগবঢ়োৱা অনুষ্ঠানটিত সামাজিক সাংস্কৃতিক উদ্যোগী পংকজ বৰুৱাই সকলোকে অলপতে মুক্তি পাবলগীয়া জুবিন গাৰ্গ অভিনীত ৰাজনীতি ছবিখন চাবলৈ আহ্বান জনায় সমীৰ ৰয়ৰ সঞ্চালনাত আৰু সৃষ্টিমূলক পৰিকল্পনাৰ সম্পন্ন হোৱা এই সজাগতা আৰু সৃষ্টিমূলক প্ৰচাৰ অনুষ্ঠানটি অলপতে মুক্তি পাবলগীয়া জুবিন গাৰ্গ অভিনীত ৰাজনীতি ছবিখনৰো সৃষ্টিমূলক প্ৰচাৰ সকলোৱে সহযোগিতা কৰে আৰু শ্লোগান দিয়ে অসমীয়া ছবি জগতৰ জয় হওক 2010 চনৰ পৰাই সেউজ বিপ্লৱৰ লগতে 2017 চনৰ পৰা অসমীয়া ছবিৰ সজাগতা আৰু সৃষ্টিমূলক প্ৰচাৰৰ ওপৰত কৰা অনুষ্ঠান দ্য ইভেণ্টৰ শলাগ লয় উল্লেখযোগ্য যে এটা বৰ্ষ কৰোণা অতিমাৰীৰ ভয়ত সমগ্ৰ ছবি জগতৰ লগতে জড়িত ছবিগৃহ শিল্পী কলা কৌশলীৰ উদ্যম ভাগি পৰিছিল আনহাতে নৱপ্ৰজন্মক অসমীয়া ছবিৰ প্ৰতি আকৰ্ষিত কৰা আৰু অসমীয়া ছবিক বিশ্ব দৰবাৰত প্ৰাণৱন্ত কৰি তোলাৰ যি প্ৰয়াস সাংস্কৃতিক অনুষ্ঠান দ্য ইভেণ্টৰ এনে কাৰ্য সময় উপযোগী বুলি উপস্থিতসকলে উল্লেখ কৰে নমস্কাৰ আজি আমি উপস্থিত আছোঁ ৰংঘৰ বাকৰিত আজি খুবেই আনন্দৰ এই মুহূৰ্ত আমি আজি ইয়াত সমাপন কৰিলোঁ ৰিজাৰ্ভ বাছ অসমীয়া ছবি চাবলৈ যাওঁ আহক আমাক ইয়াত থকা অসমৰ বিভিন্ন কোণৰ পৰা অহা আমাৰ অসমবাসীয়ে আমাক সহযোগ কৰিলে উৎসাহিত কৰিলে বহুত বহুত ধন্যবাদ থাকিলে আমি ইয়াৰ ৰংঘৰ বাকৰিৰ পৰাই শিৱসাগৰ ঐতিহাসিক এই ৰংঘৰ বাকৰিৰ পৰাই আমি সকলো সদৌ অসমবাসীক আহ্বান জনাব বিচাৰিছোঁ আপোনালোকে নিজৰ ছবিৰ দৃষ্টিক লৈ গৌৰৱ কৰক আৰু প্ৰতিখন অসমীয়া ছবি চাবলৈ চিনেমা হললৈ আহক আৰু এক জনজাগৰণৰ আৰম্ভণি কৰক ৰামধেনু প্ৰডাকশ্যনৰ ৰাজনীতি ছবিখন অলপতে মুক্তি পাব আজি সজাগতামূলক যি সৃষ্টিমূলক যি সজাগতা ৰংঘৰ বাকৰিত অনুষ্ঠিত হৈছে আজি অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজে ইয়াত সহযোগিতা আগবঢ়াইছে আৰু আমিও শুভেচ্ছা জনাইছোঁ কলা কৌশলী প্ৰযোজক পৰিচালক সকলোলৈকে তেওঁলোকৰ অশেষ কষ্ট আৰু অশেষ সাধনাৰ বলত ছবিখনে মুক্তিৰ পথত আগবাঢ়িছে আমি আশা কৰিম এই ছবিখনে অসমীয়া সমাজ জীৱনলৈ এক বাৰ্তা কঢ়িয়াই আনিব যি বাৰ্তাৰ দ্বাৰা সমাজ সুন্দৰ হ'ব ইয়াকে কামনা কৰিছোঁ ধন্যবাদ বিউৰো ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট আগবাঢ়িছোঁ আজিৰ শেষৰটোৰ বাতৰিলৈ তাল নৃত্য বিদ্যালয়ৰ সৌজন্যত অনুষ্ঠিত হোৱা বিহু নৃত্য কৰ্মশালাৰ সফল সামৰণি পৰে এক সুন্দৰ অনুষ্ঠানেৰে নিউজ নাওৰ এক ৰিপৰ্ট যোৰহাট জেইলৰ স্থিত এটি অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান তাল নৃত্য বিদ্যালয়ৰ সৌজন্যত অনুষ্ঠিত বিহু নৃত্যৰ কৰ্মশালাৰ সফল সামৰণি পৰে এটি সুন্দৰ অনুষ্ঠানেৰে এতিয়া কণমান উপভোগ কৰিছোঁ আহক উক্ত অনুষ্ঠানটি
আমাৰ তালিত বিদ্যালয় হৈজনত অনুষ্ঠিত হোৱা আমাৰ বিহু কৰ্মশালাখনি আজি অন্তিম দিনত আহি উপস্থিত হৈছোহি। আৰু এই সামৰণি অনুষ্ঠানটোত আমাৰ ইতিমধ্যে হৈ গৈছে, আমাৰ প্ৰায় 40 গৰাকীমান ছাত্ৰ ছাত্ৰীয়ে আমাৰ ইয়াত জইন কৰিছিলে। গতিকে আজি খুব সুন্দৰভাৱে আমাৰ অনুষ্ঠানটি হৈ গৈছে, খুব ভাল লাগিলে, সকলোৱে খুব আনন্দ আমি উপভোগ কৰিছোঁ। লগতে আমাৰ আজি মাজত উপস্থিত আছে আমাৰ ঢোলবাদক পবিত্ৰ শইকীয়া ছাৰ, আৰু লগতে আছে জয়ন্তজিৎ বৰা, তেখেতো এজন ঢোলবাদক হয়, আমাৰ কৰ্মশালাখনৰ লগত আগৰে পৰা ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। লগতে আমাক সহায় সহযোগিতা আগবঢ়াই আছে শুভাংকৰ বৰা, আৰু লগতে কৰিছে আমাৰ সৰু, আপোনালোকে দেখিছে চাগে, সৰু পেপা বজোৱা ভাইটিও আহিছে। গতিকে আৰু আমাৰ আছে অনিল বৰা ছাৰ, লগতে হেমেন বৰা ছাৰ, সেই আটাইকেইজনকে পাই আমি অতিশয় আনন্দিত অনুভৱ কৰিছোঁ। গতিকে তেখেতসকললৈ মোৰ ফালৰ পৰা আজি তালিত বিদ্যালয়ৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনালোকৰ অনুষ্ঠানলৈ মোৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ। অঁ হয় হয়, আমি আজি মানপত্ৰ প্ৰদান কৰিছোঁ আমাৰ প্ৰত্যেকগৰাকী ছাত্ৰীকে এই 10 দিনৰ কৰ্মশালাখনিত যি যি তেওঁলোকে শিক্ষা গ্ৰহণ কৰিলে, আৰু তাৰে চিনস্বৰূপে আমি এখন মানপত্ৰ প্ৰদান কৰিছোঁ তেওঁলোকক। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। যোৰহাট চহৰত নতুনকৈ সংযোজন ঘটিল বস্ত্ৰ বিপণীৰ এটি আধুনিক শ্ব'ৰুম, নাম যাৰ ৰাজনন্দিনী। আমাৰ নিউ বালিবাট স্থিত শ্ব'ৰুমত পাব উৎকৃষ্ট মানদণ্ডৰ পাট, মুগা, কপাহী, চিল্ক আদি অত্যাধুনিক ফেশ্বনেবল আইটেম। বিয়াৰ বাবে প্ৰয়োজনীয় মেইন ছেটৰ পৰা আৰম্ভ কৰি বিয়াত লাগতিয়াল সম্পূৰ্ণ সাজযোৰ আমাৰ শ্ব'ৰুমতেই পাব। তাৰোপৰি সকলো ধৰণৰ অসমীয়া সোণৰ গহনা আমাৰ শ্ব'ৰুমৰ বিশেষত্ব। গতিকে এবাৰলৈ হলেও আমাৰ শ্ব'ৰুমলৈ আহক আৰু সদায় মনত ৰাখক ৰাজনন্দিনীক। আমাৰ ঠিকনা নিউ বালিবাট, যোৰহাট। ফোন নম্বৰ 7896120833 অথবা 8721030685 অথবা 8638 0 1 4 7 4 6